সদৌ অসম মইনা পাৰিজাতৰ সহযোগত ভাস্কৰ জ্যোতি মইনা পাৰিজাতৰ সোণালী জয়ন্তী বৰ্ষ বাৰ্ষিক অধিৱেশনখনি জাপি সজীয়া অৰুণোদয় সংঘত উদযাপন কৰা হয়। তিনিদিনীয়াকৈ আয়োজন কৰা এই বাৰ্ষিক অধিৱেশনখনিত ভাস্কৰ জ্যোতি মইনা পাৰিজাতৰ মইনাসকলৰ মাজত ক্ৰীড়া, সাহিত্য আৰু বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। দেওবাৰে অন্তিম দিনা কাৰ্যসূচীৰ লগত সংগতি ৰাখি এখনি মুকলি অধিৱেশন আয়োজন কৰা হয়। অধিৱেশনখনি শুভ উদ্বোধন কৰে ভাস্কৰ জ্যোতি মইনা পাৰিজাতৰ মইনা খ্যাতি প্ৰিয়দৰ্শনী বৰাই। অধিৱেশনখনিত সভাপতিত্ব কৰে ভাস্কৰ জ্যোতি মইনা পাৰিজাতৰ মইনা তনুচিতা দাসে। নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকে মণিমাধৱ বৰুৱা, তামান্না প্ৰিয়ম শইকীয়া, অভিজ্ঞান গোস্বামী। মুখ্য অতিথি হিচাপে উপস্থিত থাকি ভাষণ প্ৰদান কৰে ডক্টৰ প্ৰবাল শইকীয়াই। সমল ব্যক্তি হিচাপে উপস্থিত থাকে সদৌ অসম মইনা পাৰিজাতৰ সাংগঠনিক সম্পাদক দিজেন বৰাৰ লগতে বহুকেইজন গণ্য মান্য ব্যক্তি। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।